লোভে পাপ পাপে মৃত্যু গতিকে বেছি লোভ কৰিব নাপায় আৰু যে যেতিয়া মানুহৰ আচলতে কেনেকুৱা হয় যেতিয়া মানুহৰ লোভ হয় তেতিয়াই দেখিব যে এনেধৰণৰ মানে যিবোৰ ঠগবাজ এই ঠগবাজৰ পাল্লাত পৰা যায় গতিকে সেইকাৰণে মানুহ সকলোৱে এইবোৰ বুজিও পায় কিন্তু আপুনি মানুহে কষ্ট কৰি দুবেলা দুমুঠি খোৱাৰ সেই সুখকণ আৰু ৰাতিটোৰ ভিতৰতে লাখপতিৰ পৰা কোটিপতি হোৱা আৰু দুটকাৰ পৰা দুহেজাৰ টকা হোৱা সেই সপোন যদি কোনোবাই দেখে তেতিয়াহ'লে তাতকৈ আৰু মানে বেয়া লগা কথা একো নহয় গতিকে সকলোৱে নিজক সংযত কৰি ৰাখি পেলাই যদি খুব ভালদৰে চলে তেতিয়াহ'লে এনেকুৱা ধৰণৰ ঠগবাজৰ পৰা পৰিত্ৰাণ পাব পাৰিব লোভে পাপ পাপে মৃত্যু গতিকে বেছি লোভ কৰিব নাপায় আৰু যে যেতিয়া মানুহৰ আচলতে কেনেকুৱা হয় যেতিয়া মানুহৰ লোভ হয় তেতিয়াই দেখিব যে এনেধৰণৰ মানে যিবোৰ ঠগবাজ এই ঠগবাজৰ পাল্লাত পৰা যায় গতিকে সেইকাৰণে মানুহ সকলোৱে এইবোৰ বুজিও পায় কিন্তু আপুনি মানুহে কষ্ট কৰি দুবেলা দুমুঠি খোৱাৰ সেই সুখকণ আৰু ৰাতিটোৰ ভিতৰতে লাখপতিৰ পৰা কোটিপতি হোৱা আৰু দুটকাৰ পৰা দুহেজাৰ টকা হোৱা সেই সপোন যদি কোনোবাই দেখে তেতিয়াহ'লে তাতকৈ আৰু মানে বেয়া লগা কথা একো নহয় গতিকে সকলোৱে নিজক সংযত কৰি ৰাখি পেলাই যদি খুব ভালদৰে চলে তেতিয়াহ'লে এনেকুৱা ধৰণৰ ঠগবাজৰ পৰা পৰিত্ৰাণ পাব পাৰিব